যে ইয়াতে দেখা মই লিখিছোঁ নেৰেশ্যন। আজি মই নেৰেশ্যনৰ বিষয়ে আলোচনা কৰিম। যে নেৰেশ্যন কি আছিলে? যে নেৰেশ্যন মানে আছিলে উক্তি, ডেট মিনছ এটা কথা, বাক্য। আৰু এই নেৰেশ্যনক আমি দুটা ভাগত ভাগ কৰোঁ। সেয়া হৈছে এটা হৈছে ডাইৰেক্ট আৰু এটা হৈছে ইনডাইৰেক্ট। ডেট মিনছ নেৰেশ্যন দুই টাইপ, ডাইৰেক্ট আৰু ইনডাইৰেক্ট। এতিয়া ডাইৰেক্ট নেৰেশ্যন আৰু ইনডাইৰেক্ট নেৰেশ্যন বুলিলে আমি কি বুজোঁ, মই তাক বিশ্লেষণ কৰি দি আছোঁ। ইয়াৰ আগতে মই কৈ দিছোঁ যে নেৰেশ্যন এটাত দুটা পাৰ্ট থাকে, দুটা অংশ থাকে। যে প্ৰথম অংশ, দ্বিতীয় অংশ। ডেট মিনছ যে প্ৰথম অংশখিনিক আমি লিখা হয়, কমা দি লিখা হয় যে ৰিপৰ্টিং ক্লাছ। ডেট মিনছ প্ৰথমখিনি কোৱা হয় ৰিপৰ্টিং ক্লাছ আৰু দ্বিতীয়টো কোৱা হয় ৰিপৰ্টেড। ডেট মিনছ ৰিপৰ্টিং আৰু ৰিপৰ্টেড দুটা ভাগ থাকে। এতিয়া মই ডাইৰেক্ট নেৰেশ্যনৰ বিষয়ে কৈ দিছোঁ যে ডাইৰেক্ট নেৰেশ্যনটো কি আছিলে? যে ডাইৰেক্ট নেৰেশ্যনটো আছিলে যেতিয়া ৰিপৰ্টিং ক্লাছ, ডেট মিনছ যে বক্তাই কোৱা কথা, যে কোনোবাই কৈ আছে, ছাপ'জ মই কৈ আছোঁ, মই তোমালোকক কৈ আছোঁ, তো মই আছোঁ বক্তা। ডেট মিনছ মই ৰিপৰ্টিং ক্লাছত হ'ব যে মই কৈ আছোঁ, ডেট মিনছ বক্তা। যে বক্তাই কোৱা কথাখিনি যদি শ্ৰোতাই, ডেট মিনছ যাক কোৱা হয়, বক্তাই যাক কয়, যে বক্তাই কোৱা কথাখিনি যদি শ্ৰোতাই কোনো পৰিৱৰ্তন নকৰাকৈ ডাইৰেক্ট হুবহু অইন কোনোবাৰ আগত প্ৰকাশ কৰে, সেয়াই আছিল ডাইৰেক্ট নেৰেশ্যন। আকৌ ইনডাইৰেক্টটো কি আছিলে? যে ইনডাইৰেক্টটো আছিলে যে বক্তাই কোৱা কথাখিনি শ্ৰোতাই, বক্তাই যাৰ আগত কয়, ডেট মিনছ শ্ৰোতাই নিজৰ ভাৱভংগীত প্ৰকাশ কৰি অন্যৰ আগত প্ৰকাশ কৰিলে সেইটোৱে আছিল ইনডাইৰেক্ট নেৰেশ্যন। তো নিশ্চয় বুজিব পাৰিছা। আকৌ মই কৈ দিছোঁ, বক্তাই যি কয়, শ্ৰোতাই সেই কথাখিনি যদি অইন কোনোবাৰ আগত কোনো পৰিৱৰ্তন নকৰাকৈ হুবহু প্ৰকাশ কৰে, সেইটোৱে আছিল ডাইৰেক্ট নেৰেশ্যন। আকৌ ইনডাইৰেক্টটো কি আছিলে? যে বক্তাই কোৱা কথাখিনি শ্ৰোতাই নিজৰ ভাৱভংগীত প্ৰকাশ কৰি বেলেগৰ আগত, ডেট মিনছ অন্যৰ আগত প্ৰকাশ কৰাটোৱে আছিল ইনডাইৰেক্ট নেৰেশ্যন। এতিয়া আমি যে ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট নেৰেশ্যন কৰিবলৈ আমাক কিছুমান ৰুল মেইনটেইন কৰিব লাগিব, কিছুমান ৰুলছ আছে। আৰু সেইবোৰ মই তোমালোকক ধুনীয়াকৈ দেখাই দি আছোঁ। জাষ্ট তোমালোকে ভিডিঅ'টো চাই থাকা। দেখা যে ৰুল, আমি 4টা ৰুল জানিব লাগিব। প্ৰথমতে প্ৰনাউন চেঞ্জ কৰিব লাগিব। যে ডাইৰেক্টৰ পৰা ইনডাইৰেক্টত যেতিয়া আমি চেঞ্জ কৰিম বাক্য এটা, তেতিয়া আমি প্ৰনাউন চেঞ্জ কৰিব লাগিব। তাৰপিছত ভাৰ্ব, ডেট মিনছ টেন্স চেঞ্জ কৰিব লাগিব। তাৰপিছত টাইম চেঞ্জ কৰিব লাগিব। আকৌ প্লেচ চেঞ্জ কৰিব লাগিব। ফাৰ্ষ্ট ৰুলটো হৈছে এই 4টা বস্তু আমি চেঞ্জ কৰিব লাগিব। যেতিয়া মই এক্সাম্পল সহকাৰে বুজাই দিম, নিশ্চয় বুজিব পাৰিবা। তো ইয়াতে দেখা যে প্ৰনাউন চেঞ্জ, প্ৰনাউনটো কি আছিলে? যে নামৰ সলনি যি পদ বহে সেইটোৱে আছিলে প্ৰনাউন। ডাইৰেক্ট নেৰেশ্যনৰ পৰা ইনডাইৰেক্ট কৰাটো প্ৰনাউন কেনেকৈ চেঞ্জ হয়, ফাৰ্ষ্ট নিয়মটো মই দেখাই দিছোঁ। ইয়াতে দেখিছোঁ যে ডাইৰেক্ট নেৰেশ্যনত যদি আমি আই পাওঁ, তেতিয়াহ'লে ইনডাইৰেক্টত কি কৰিব লাগিব? হি বা সি লিখিব লাগিব। আকৌ উইৰ পৰিৱৰ্তে দে, মাই থাকিলে হিজ বা হাৰ, আকৌ আৱাৰ থাকিলে দিয়াৰ, আজ থাকিলে দেম, মি থাকিলে হিম বা হাৰ। আকৌ ইয়াতে লক্ষ্য কৰা, আইৰ পৰিৱৰ্তে হি বা সি, ডেট মিনছ ল'ৰা হ'লে হি, আকৌ ছোৱালী হ'লে সি হ'ব। তো এইটো তোমালোকে নিশ্চয় বুজিব পাৰিছা। তো এতিয়া মই আকৌ যে ভাৰ্বটো কেনেকৈ চেঞ্জ হয়, ডেট মিনছ টেন্স কেনেকৈ চেঞ্জ হয়, সেইটো মই দেখাই দি আছোঁ, লক্ষ্য কৰা। এতিয়া মই আগবাঢ়িছোঁ টেন্সৰ পৰিৱৰ্তনলৈ। টেন্স আমি কেতিয়া পৰিৱৰ্তন কৰিম? আমি যেতিয়া ৰিপৰ্টিং ক্লাছত থকা ভাৰ্বটো পাষ্ট টেন্সত পাম, তেতিয়া আমি টেন্সৰ পৰিৱৰ্তন কৰিব লাগিব ৰিপৰ্টেড ক্লাছত টেন্স অনুযায়ী। তো এতিয়া চোৱা যে যেতিয়া আমি ৰিপৰ্টেড ক্লাছটোত প্ৰেজেণ্ট ইনডিফিনিট টেন্স পাম, তেতিয়া আমি এইটো চেঞ্জ কৰিব লাগিব পাষ্ট ইনডিফিনিটলৈ। ডেট মিনছ প্ৰেজেণ্ট ইনডিফিনিটৰ পৰা পাষ্ট ইনডিফিনিট, আকৌ প্ৰেজেণ্ট কণ্টিনিউৱাছৰ পৰা পাষ্ট কণ্টিনিউৱাছ, প্ৰেজেণ্ট পাৰফেক্টৰ পৰা পাষ্ট পাৰফেক্ট, পাষ্ট ইনডিফিনিট হ'লে পাষ্ট পাৰফেক্ট, আকৌ পাষ্ট পাৰফেক্ট হ'লে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ। এই 5টা পৰিৱৰ্তন আমি কৰিব লাগিব কেতিয়া? যেতিয়া ৰিপৰ্টিং ক্লাছৰ ভাৰ্বটো পাষ্ট টেন্সত থাকিব, তেতিয়া আমি এই টেন্সৰ পৰিৱৰ্তনখিনি কৰিব লাগিব ইনডাইৰেক্ট কৰোঁতে। এইবাৰ আকৌ প্লেচ চেঞ্জ, প্লেচটো আমি কেনেকৈ চেঞ্জ কৰিম? ইয়াতে লক্ষ্য কৰা, দিছ থাকিলে ডেট বহাই দিম, দিছ থাকিলে দোজ, হেয়াৰ থাকিলে দেয়াৰ। তো নিশ্চয় বুজিব পাৰিছা। আকৌ টাইমৰ পৰিৱৰ্তন কেনেকৈ কৰিম? ইয়াতে লক্ষ্য কৰা, মই লিখিছোঁ নাও থাকিলে হ'ব দেন, টুডে থাকিলে হ'ব ডেট ডে, টুমৰো থাকিলে হ'ব দ্য নেক্সট ডে, য়েষ্টাৰডে থাকিলে হ'ব দ্য ডে বিফৰ বা দ্য প্ৰিভিয়াছ ডে, আকৌ লাষ্ট নাইট থাকিলে লিখিব লাগিব দ্য নাইট বিফৰ, আকৌ এগো থাকিলে আমি কি লিখিম? বিফৰ লিখিম। তো এইবিলাক আমি চেঞ্জ কৰিম কেতিয়া? যেতিয়া ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিম, তেতিয়া এইবিলাক আমি ৰুল মেইনটেইন কৰিব লাগিব। এই 4টা ৰুল আমি পৰিৱৰ্তন কৰিব লাগিব। আকৌ আমি যদি ৰিপৰ্টিং ক্লাছৰ ভাৰ্বটো চে পাওঁ,
তেতিয়া আমি এইটো ইনডাইৰেক্টতে সে লিখিব লাগিব আকৌ সেজটো পালে আমি টেলস লিখিব লাগিব সেইটোৰ পৰিৱৰ্তে সেইডে থাকিব সেইড হলে সেইডে থাকিব আকৌ সেইটো হলে আমি টল্ট লিখিব লাগিব ইনডাইৰেক্ট কৰোতে এতিয়া আমি আগবাঢ়িছো যে এসাৰ্টিভ সেন্টেন্স এটাক আমি কেনেকৈ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিম তোমালোকক আজি মই ধুনীয়াকৈ দেখাই দি আছো এতিয়া মই কেইটামান এক্সাম্পল সহকাৰে তোমালোকক বুজাই দিম যে এসাৰ্টিভ সেন্টেন্সত থকা বাক্য এটা ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কেনেকৈ কৰে মই ধুনীয়াকৈ বুজাই দিম তাৰ আগতে কৈ দিছোঁ যে এসাৰ্টিভ সেন্টেন্স মানে হৈছে বৰ্ণনাসূচক বাক্য বৰ্ণনামূলক বাক্য যিবিলাক বাক্য বৰ্ণনা দিয়া হয় এইবিলাক হৈছে এটা এসাৰ্টিভ সেন্টেন্স তো আকৌ এটা বস্তু লক্ষ্য কৰা ইয়াতে মই লিখিছোঁ ৰিপৰ্টিং ক্লাছ ৰিপৰ্টেড ক্লাছ ডেট মিনছ ডাইৰেক্ট নেৰেশ্যনত এসাৰ্টিভ সেন্টেন্সত থকা বাক্য এটা কেনেকুৱা টাইপত থাকিব প্ৰথমতে থাকিব ৰিপৰ্টিং ক্লাছ আৰু এইটো কমা দি লিখিব লাগিব তাৰপিছত কোটেশ্যন মাৰ্ক ডেট মিনছ ইনভাৰ্টেড কমাৰ ভিতৰত ঊৰ্ধ্ব কমাৰ ভিতৰত থাকিব ৰিপৰ্টেড ক্লাছ এইটো বুজিব লাগিব তোমালোকে যে এই টাইপত যদি যেতিয়া আমি এনেকুৱা টাইপত বাক্য এটা পাম তেতিয়া এইটো ডাইৰেক্টত থকা বুলি আমি বুজি পাব লাগিব এতিয়া ইনডাইৰেক্ট কৰিলে আমি কি কৰিব লাগিব যে দেখা ৰিপৰ্টিং ক্লাছটো দিব লাগিব তাৰপিছত এটা কনজাংচন আহে আৰু সেই কনজাংচন মানে হৈছে সংযোজক তাৰমানে আমি ইয়াত ডেট লগাব লাগিব যেতিয়া আমি ইনডাইৰেক্ট কৰিম তেতিয়া আমি ডেট দিব লাগিব তাৰপিছত ৰিপৰ্টেড ক্লাছটো দিব লাগিব আকৌ আগতে পোৱা নিয়মবিলাক আমি ইউজ কৰিব লাগিব তেতিয়া আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিব পাৰিম এতিয়া লক্ষ্য কৰা মই ইয়াতে লিখিছোঁ চিৰসত্য বা অভ্যাগত বাক্য ডেট মিনছ ইউনিভাৰ্চেল ট্ৰুথ নাইবা হেবিচুৱেল যদি হয় বাক্যবিলাক তেতিয়া আমি কেনেকৈ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিম এতিয়া মই কেইটামান এক্সাম্পল লৈছোঁ ইয়াতে দেখা মই লিখিছোঁ চিৰসত্য বাক্য নাইবা অভ্যাগত পাম তেতিয়া আমি টেন্সৰ পৰিৱৰ্তন নালাগে জাষ্ট আমি কমা অৰ্ধ কমা উঠি দি কেনে এটা কনজাংচন ডেট বহাই দিলে এইটো ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট হৈ যায় তো ইয়াতে লক্ষ্য কৰা যে দ্য টিচাৰ ছেড শিক্ষকে কৈছিল দ্য দিছ ৰাউণ্ড এইটো এটা চিৰসত্য বাক্য তো ইয়াত আমি কোনো কিছু চেঞ্জ কৰিব নালাগে টেন্সৰ পৰিৱৰ্তন কৰিব নালাগে জাষ্ট আমি কমা অৰ্ধ কমা উঠাই দি ইয়াতে ডেট কনজাংচন বহাই দি এইটো ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিম তো ভেৰি চিম্পল দ্য টিচাৰ আকৌ ছেডটো ছেডে থাকিব কাৰণ ছেডটো থাকিলেহে আমি টল্ট লিখিম ছেড থাকিলে ছেডে হয় তো ইয়াতে জাষ্ট মই ডেট কনজাংচন বহাই দিলোঁ যে দ্য টিচাৰ ছেড ডেট দ্য ৰাউণ্ড তো নিশ্চয় বুজিব পাৰিছা যেতিয়া আমি বাক্য এটা চিৰসত্য পাম অভ্যাগত পাম তেতিয়া টেন্সৰ কোনো পৰিৱৰ্তন নহয় জাষ্ট আমি কনজাংচন ডেটটো বহাই দি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিম এটা বস্তু মনত ৰাখিবা যদি ছেডটো থাকে তেতিয়াহ'লে জাষ্ট টল্ট লিখি দিবা তেতিয়া হৈ যাব আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰা ইয়াতে লিখা আছে দ্য মেন ছেড টু মি মানুহজনে মোক কৈছিলে মিল্ক ইজ হোৱাইট গাখীৰ বগা তো এইটো চিৰসত্য বাক্য হয় তো এইটো যেতিয়া আমি ইনডাইৰেক্ট কৰিম তেতিয়া কি ক'ব লাগিব জাষ্ট কমা অৰ্ধ কমা উঠাই দি ইয়াতে ডেট কনজাংচন লগাই আমি এইটো ইনডাইৰেক্ট কৰিব পাৰোঁ তেতিয়া কি হ'ব যে দ্য মেন ছেড এতিয়া ছেডটোৰ পৰিৱৰ্তে মই ইয়াতে লিখিম টল্ট মি কমা অৰ্ধ কমা উঠাই দি কেনে মই লিখিলোঁ ডেট এবার মিল্ক ইজ হোয়াইট যে এইটো ডাইরেক্ট লিখি দিলে আমার ইনডাইরেক্ট হয়ে যায় যে মিল্ক ইজ হোয়াইট এইটো কোনো টেন্সৰ পৰিৱৰ্তন নহ'ব কাৰণ এইটো হৈছে চিৰসত্য বাক্য সেইকাৰণে আমি টেন্সৰ পৰিৱৰ্তন নকৰিলোঁ জাষ্ট ডেট বহাই দি আমি এইটো ইনডাইৰেক্ট কৰিলোঁ এতিয়া এই বাক্য দুটালৈ লক্ষ্য কৰা মই ইয়াতে লিখিছোঁ দীপক ছেইজ আই এম এ ষ্টুডেণ্ট ইয়াতে লক্ষ্য কৰা ৰিপৰ্টিং ক্লাছৰ ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থকাৰ কাৰণে ৰিপৰ্টেড ক্লাছৰ ভাৰ্বৰ কোনো পৰিৱৰ্তন নহ'ব ৰিপৰ্টেড ক্লাছৰ টেন্সৰ কোনো পৰিৱৰ্তন নহ'ব তো এইটো আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কেনেকৈ কৰোঁ লক্ষ্য কৰা যে দীপক ছেইজ থাকিলে ছেছে হ'ব যে দীপক ছেইজ কমা অৰ্ধ কমা উঠাই দি কিনে আমি ইয়াতে কি দিব লাগিব ডেট কনজাংচন লগাব লাগিব যে দীপক ছেইজ ডেট আইৰ পৰিৱৰ্তে হি বা চি হয় দীপক ল'ৰা হোৱাৰ বাবে আমি ইয়াতে কি দিব লাগিব হি দিব লাগিব যে হি আকৌ হিৰ লগত এম নহয় কি দিব লাগিব ইজ হি ইজ এ ষ্টুডেণ্ট হি ইজ এ ষ্টুডেণ্ট কমা অৰ্ধ কমা উঠাই যায় লাষ্টত ফুল ষ্টপ দিলে এইটো কি হৈ যাব ইনডাইৰেক্টলৈ পৰিৱৰ্তন হৈ যাব তো আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰা যে মাই ব্ৰাদাৰ ছেইড টু মি ইয়াতে লক্ষ্য কৰা ছেইড টু মি ৰিপৰ্টিং ক্লাছৰ ভাৰ্বটো পাষ্ট টেন্সত আছে চ' ৰিপৰ্টেড ক্লাছটো আমি পৰিৱৰ্তন কৰিব লাগিব যে আই লষ্ট মাই পেন য়েষ্টাৰডে মই হেৰাইছিলোঁ যোৱাকালি মই কলমটো হেৰাইছোঁ ডেট মিনছ ইয়াত পাষ্ট ইনডিফিনিটৰ কথা কৈছে লষ্ট এইটো পাষ্ট টেন্সত দি আছে তো এইটো আমি যেতিয়া টেন্সৰ পৰিৱৰ্তন কৰিম তেতিয়া পাষ্ট পাৰফেক্টত লিখিব লাগিব কাৰণ পাষ্ট ইনডিফিনিটত থাকিলে লিখিব লাগে পাষ্ট পাৰফেক্ট তো এইটো আমি কেনেকৈ পৰিৱৰ্তন কৰিম যে মাই ব্ৰাদাৰ ছেডটোৰ পৰিৱৰ্তে আমি লিখিব লাগিব ইয়াত টল্ট মি কমা অৰ্ধ কমা উঠাই দি আমি ইয়াত দিব লাগিব ডেট
মাই ব্ৰাদাৰ টল্ড মি ডেট আইৰ পৰিৱৰ্তে দিব লাগিব হি, কিয়নো মাই ব্ৰাদাৰ ল'ৰা হয়, তো সেইকাৰণে আইৰ পৰিৱৰ্তে হি দিব লাগিব। আকৌ হিৰ পিছত আমি হেড দিব লাগিব, কাৰণ যেতিয়া আমি পাষ্ট পাৰফেক্টত গঠন কৰিম বাক্যটো তেতিয়া ছাবজেক্টৰ পিছত হেড দিব লাগে। আকৌ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হয়। ইয়াত লষ্টটো লছে লিখিব লাগিব। চ' লষ্ট, হি হেড লষ্ট। এইবাৰ লক্ষ্য কৰা যে মাই পেন মানে কাৰ কলমৰ কথা কৈছে, যে মাই ব্ৰাদাৰ, তো মাই থাকিলে হিজ বা হাৰ হয়, আকৌ ল'ৰা হ'লে হিজ দিব লাগিব। চ' মাইৰ পৰিৱৰ্তে ইয়াত কি দিলোঁ, হিজ পেন। আকৌ য়েষ্টাৰডেৰ পৰিৱৰ্তে কি লিখিম আমি, যে দি ডে বিফৰ, দি ডে বিফৰ। তো এনেকৈ কৰিলে আমি আকৌ কমা অৰ্ধকমা উঠাই দিব লাগিব। তো এনেকৈ আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ চেঞ্জ কৰিম। তো আমি নিয়মবিলাক নিশ্চয় বুজিব লাগিব, নিয়মবিলাক মনত ৰাখিব লাগিব, আৰু সেইবিলাক কেনেকৈ এপ্লাই কৰিব লাগে সেই 4টা মই দিছিলোঁ, সেইবিলাক ভালকৈ পঢ়িব লাগিব। এই বাক্যটোলৈ লক্ষ্য কৰা, ইয়াতে লিখিছোঁ দ্য লেডি ছেইড টু মি, মহিলাগৰাকীয়ে মোক কৈছিল, কি কৈছিলে, যে আই ৰিপেয়াৰ্ড মাই কাৰ য়েষ্টাৰডে, যোৱাকালি মই মোৰ গাড়ীখন, ডেট মিনছ কাৰটো ৰিপেয়াৰ কৰিছিলোঁ। তো এইটো পাষ্ট ইনডিফিনিটত আছে। আকৌ ৰিপৰ্টিং ক্লাছৰ যিটো ভাৰ্ব এইটো পাষ্ট টেন্সত দিয়া আছে ছেইড। আকৌ আমি কি জানো, ছেইডটো থাকিলে টল্ড লিখিব লাগে। আকৌ ৰিপৰ্টিং ক্লাছৰ ভাৰ্বটো পাষ্ট টেন্সত থাকিলে আমি ৰিপৰ্টেড ক্লাছৰ টেন্সখিনি আমি পৰিৱৰ্তন কৰিব লাগিব। যে এতিয়া চোৱা, এইটো ৰিপেয়াৰ্ড, এইটো পাষ্ট টেন্সত দিয়া আছে, পাষ্ট ইনডিফিনিটত আছে। পাষ্ট ইনডিফিনিটত থাকিলে এইটো আমি পাষ্ট পাৰফেক্টত লিখিব লাগিব। তো আমি এইটো ইনডাইৰেক্ট কেনেকৈ কৰোঁ ইয়াতে লক্ষ্য কৰা। তো দ্য লেডি ছেইডটোৰ পৰিৱৰ্তে আমি লিখিব লাগিব টল্ড, দ্য লেডি টল্ড মি। আকৌ কমা অৰ্ধকমা উঠাই দি ইয়াতে কনজাংশ্যন ডেট দিব লাগিব, দ্য লেডি টল্ড মি ডেট। আকৌ আই মানে হৈছে দ্য লেডিৰ কথা কোৱা হৈছে, তো আইৰ পৰিৱৰ্তে হি বা চি হয়, তো লেডি হোৱাৰ কাৰণে ইয়াতে দিব লাগিব চি। আকৌ এইটো পাষ্ট পাৰফেক্টত যেতিয়া আমি লিখিম তেতিয়া ছাবজেক্টৰ পিছত এটা হেড দিব লাগে, যে চি হেড ৰিপেয়াৰ্ড। এইটো পাষ্ট পাৰ্টিচিপল, তো ৰিপেয়াৰ্ড হ'ব, ৰিপেয়াৰ্ড মাই কাৰ। মাই ডেট মিনছ মহিলাগৰাকী কাৰ, তো মাই মানে হিজ বা হাৰ আছিলে, তো ইয়াত আমি হাৰ দিব লাগিব, যিহেতু মহিলাৰ কথা কোৱা হৈছে। যে ৰিপেয়াৰ্ড হাৰ কাৰ য়েষ্টাৰডে মানে হৈছে দি ডে বিফৰ বা দ্য প্ৰিভিয়াছ ডে, আমি যিকোনো এটা লিখিলে হৈ যায়। তো এনেকৈ আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ পৰিৱৰ্তন কৰিম। তো ভিডিঅ'টো লং হৈ আছে কাৰণে তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ। ভিডিঅ'টো চাই যদি অলপ হ'লেও ভাল লাগিছে লাইক এটা কৰি দিয়া, তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা।